মামা আমাক সাৰ বাইদেউ দিয়ক। শ্ৰেণী পাঁচটা, ছাত্ৰ ছাত্ৰীৰ সংখ্যা 78 জন, শিক্ষক 1 জন, এখন বিদ্যালয়। বিদ্যালয়খনৰ এই দৃশ্যলৈ আপুনি মন কৰক। 5টাকৈ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক একেলগে বহুৱাই এজন শিক্ষকৰ পাঠদান। এক আচহুৱা আৰু দুৰ্লভ দৃশ্য। এই দৃশ্য ডুমডুমাৰ কৰদৈগুৰিৰ দৰ্জিজান প্ৰাথমিক বিদ্যালয়ৰ। 1955 চনতে স্থাপন হৈছিল বিদ্যালয়খন, কিন্তু 1998 চনৰ পৰা মাত্ৰ 1 জন শিক্ষকৰ পাঠদান। মাজতে 1-2 জন শিক্ষক আহে যদিও কেইমাহমানৰ পাছতে পুনৰ বদলি হৈ গুচি যায়। উপায়ন্তৰ হৈ এইজন প্ৰধান শিক্ষক যোগেন মৰাণে 5টাকৈ শ্ৰেণীত 20 বছৰ অকলে পাঠদান কৰি আহিছে। প্ৰতি বছৰে বৃত্তি আৰু প্ৰতিভা সন্ধানী পৰীক্ষাত এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হয়। অসুবিধাত পৰিছে ছাত্ৰ ছাত্ৰীসকলো। মুখ্যমন্ত্ৰীলৈ ছাত্ৰ ছাত্ৰীৰ কাটৰ অনুৰোধ। মামা আমাক ছাৰ বাইদেউক দিয়ক। এজন ছাৰে আমাক পঢ়াবলৈ বহুত কষ্ট হৈছে। কোন শ্ৰেণীত পঢ়া তুমি? মই 5ম শ্ৰেণীত। 5ম? অঁ। কোনে পঢ়ুৱাই? আমাৰ ছাৰে। চব সকলোবিলাক এই পাঠ ছাৰে পঢ়ায় সকলোবিলাক? অঁ। কি নাম ছাৰৰ পঢ়া নিশ ছাৰ? শ্ৰীযুত যোগেন মৰাণ। যোগেন মৰাণ। অসুবিধা হয় তোমালোকৰো? অংক বিজ্ঞান সমাজ বিজ্ঞান সব এজন ছাৰে পঢ়ুৱায়? কোন ছাৰে পঢ়ুৱায়? বাৰম্বাৰ শিক্ষা বিভাগত অৱগত কৰাৰ পাছতো কোনো পদক্ষেপ গ্ৰহণ কৰা হোৱা নাই। প্ৰধান শিক্ষকৰ আক্ষেপ আৰু ক্ষোভ প্ৰকাশ। বিদ্যালয়খন 1955 চনতে স্থাপিত। আমি কামত যোগদান কৰিছিলোঁ 1988 চনত। সেই সময়ত আমি 2জন আছিলোঁ শিক্ষক। কিন্তু 1998 চনত বিদ্যালয়সমূহৰ উপপৰিধক মহোদয়ৰ কাৰ্যালয়ৰ নিৰ্দেশমৰ্মে আমাৰ সহকাৰী শিক্ষকজন ইয়াৰ পৰা বদলি কৰি নি তেখেতৰ ঘৰৰ ওচৰলৈ লৈ গ'ল। আৰু সেইদিন ধৰি অৰ্থাৎ 1998 চনৰ পৰা 2012 চনলৈকে আমি এইখন বিদ্যালয়ত অকলে পাঠদান দি আহিছোঁ। আৰু সেই সময়ত ল'ৰা ছোৱালী 140, 120, 110 এনেকৈ আছিলেগৈ। আৰু কেৱল মাত্ৰ শিক্ষকৰ অভাৱৰ কাৰণেই ছাত্ৰ ছাত্ৰী কমি কমি এইবাৰ 78 জন আছেহি। এই 78 জন ছাত্ৰ ছাত্ৰীক 2টা পৃথক গৃহত একে সময়তে একেজন শিক্ষকে পাঠদান দি থকাটো কিমান দূৰ গুণগত শিক্ষা দিব পাৰিম সেয়া সচেতন আৰু শিক্ষিত মানুহে অনুভৱ কৰিব পাৰিব। আমি বাৰে বাৰে শিক্ষা বিভাগৰ বৰমূৰীয়াসকলক আবেদন নিবেদন কৰিছোঁ আৰু আমাৰ পৰিচালনা সমিতিৰ মানুহো গৈছে, কিন্তু সকলো আশা আৰু আশাভাগে হৈ আছে। আমি আশা ৰাখিছিলোঁ যোৱাবাৰ নিৰ্বাচনৰ আগে আগে শিক্ষক আমি পাম, কিন্তু কাৰ ভুলৰ কাৰণে আমি বঞ্চিত হৈ গ'লোঁ নাজানিলোঁ। গতিকে ৰাইজ আজি অধৈৰ্য হৈ আহিছে, ৰাইজক মই বুজাই ৰাখিব নোৱাৰিছোঁ। ৰাইজে স্বতঃস্ফূৰ্তভাৱে আজি এই কাৰ্যসূচীটো লৈছে আৰু আমি কোনোদিন এজনীয়া শিক্ষক বুলি মানে অৱহেলা কৰা নাই। কামত যিমান পাৰোঁ চেষ্টা কৰি আহিছোঁ। আৰু মই অতি গৌৰৱে ক'ব পাৰোঁ যে আজি কিছু বছৰৰ পৰা প্ৰতি বছৰে 1জন ছাত্ৰ আমাৰ এই বিদ্যালয়ৰ পৰা বৃত্তি পাই আহিছে। সেই বিষয়ে কিন্তু মই গৌৰৱ কৰি ক'ব পাৰোঁ আৰু এজনীয়া শিক্ষক হিচাপে কোনোদিন ত্ৰুটি কৰা নাই। আৰু চৰকাৰ, বিভাগীয় কৰ্তৃপক্ষক আৰু চৰকাৰ, মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি আমাৰ এটা কাটৰ আহ্বান যে আমাৰ এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি অনতি পলমে আমাৰ অতি কমে হ'লেও 2জন শিক্ষক দিয়াৰ ব্যৱস্থা কৰে যেন। আৰু অভিভাৱকসকলৰ এবছৰ আমাক সহায় কৰিব, 2বছৰ আমাক সহায় কৰিব। বছৰ বছৰ ধৰি সুদীৰ্ঘ 20 বছৰ কাল আমি এইখন বিদ্যালয়ত অকলেই পাঠদান দি আহিছোঁ। গতিকে অভিভাৱকসকলে ৰাইজে আমাক কিমান সহায় কৰিব। 2012 চনত ছেপ্টেম্বৰ মাহত এজন ঠিকাভিত্তিক শিক্ষক নিযুক্তি দিছিল যদিও সেইজনে ভাৰতীয় তেল নিগমত চাকৰি পাই 2018 চনত গুচি গ'ল। আৰু 2017 চনত এগৰাকী বাইদেউক নিযুক্তি দিছিল যদিও সেই বাইদেউগৰাকী মাত্ৰ 5 মাহ থাকিয়েই মজলীয়া বিদ্যালয়ত চাকৰি পাই তেখেতেও গুচি গ'ল। কাজে 2018 চনৰ এপ্ৰিল মাহৰ পৰা আজিলৈকে আমি অকলেই পাঠদান দি থাকিবলগীয়া হৈছে। আৰু একে সময়তে ইমানবোৰ ছাত্ৰ ছাত্ৰীক 2টা পৃথক গৃহত এজন শিক্ষকে পাঠদান দি থকাটো কিমান দূৰ আমি গুণগত শিক্ষা দিব পাৰিম সেয়া সচেতন অভিভাৱকসকলেও জানে আৰু বিভাগীয় বৰমূৰীয়াসকলেও জানে।
গুণগত শিক্ষাৰ পৰা বঞ্চিত হৈছে ছাত্ৰ-ছাত্ৰীসকল। তিনিচুকীয়া জিলাৰ প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত বহুবাৰ শিক্ষক বিচাৰি আবেদন কৰা হ'ল, কোনো কাণসাৰ নাই শিক্ষা বিভাগৰ। অৱশেষত উপায়ন্তৰ হৈ হাতত প্লে কাৰ্ড লৈ স্থানীয় দল, সংগঠন আৰু অভিভাৱকসকলৰ প্ৰতিবাদ। অনুতি পলনয়ে এজন শিক্ষকৰ নিযুক্তি দিয়াৰ দাবী তেওঁলোকৰ। চনতে প্ৰতিষ্ঠা লাভ কৰা দৰ্জীজান প্ৰাথমিক বিদ্যালয়খন আজিৰ তাৰিখত মাত্ৰ এজন শিক্ষকৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ অনুপাতে যিমান সংখ্যক থাকিব লাগে সেই এজন শিক্ষকৰ দ্বাৰা চলি আছে। আৰু এই বিদ্যালয়খনৰ এটা সুনাম আছে যে এই বিদ্যালয়খনৰ অৱতীৰ্ণ হোৱা যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে বৃত্তি পৰীক্ষাতে হ'ল অন্যান্য প্ৰতিভা সন্ধানীমূলক পৰীক্ষাত এই বিদ্যালয়খনৰ এটা অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনে। আমি ইয়াৰ পিছত যদি এই বিদ্যালয়খনৰ এটা ছাত্ৰ ছাত্ৰীৰ যিটো এটা ভৱিষ্যত আমি দেখা পাওঁ এই অঞ্চলটোৰ পৰা, গতিকে এই বিদ্যালয়খনৰ যদি এনে এটা অৱস্থা দেখোঁ, গতিকে আমি সঁচাই উপায়ন্তৰ হৈ আজি ৰাইজে একত্ৰিত হৈছেহি, ৰাইজৰ প্ৰতিবাদ স্বৰূপে তেওঁলোকে আচলতে চৰকাৰক এটা শেষবাৰৰ বাবে আহ্বান জনাইছে। এই আহ্বানক যাতে চৰকাৰে তথা মাননীয় মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী, সকলো জিলা বিষয়াই এই বিষয়টো সমাধানৰ কাৰণে তেওঁলোকে যৎপৰোনাস্তি চেষ্টা কৰিব বুলি আমাৰ তৰফৰ পৰা এটা আহ্বান জনাইছোঁ। আৰু ইয়াত যিসকল ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলক লৈ যাতে ভৱিষ্যতৰ দিনত তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত, তেওঁলোকৰ অধ্যয়নৰ ক্ষেত্ৰত যাতে হেতালি নেখেলিবৰ কাৰণে আমাৰ তৰফৰ পৰা শেষবাৰৰ বাবে আহ্বান জনাইছোঁ আৰু যথোপযুক্ত ব্যৱস্থা কৰিবৰ কাৰণে আমাৰ তৰফৰ পৰা। তিনিচুকীয়া জিলা বিষয়া বাইদেউ খণ্ডৰ বাইদেউলৈ গৈছিলোঁ, যোৱা ডিচেম্বৰ মাহত গৈছিলোঁ। ডিচেম্বৰ মাহত যোৱা তেতিয়া ক'লে, বাইদেউ আমি আমাৰ শিক্ষক নিযুক্তি লাগে, আমাক অতি সোনকালে শিক্ষক নিযুক্তি দিয়ক, আমাৰ বিদ্যালয়খনত এজন শিক্ষকৰ পাঠদানটো বহুত অসুবিধা হৈছে, ছাত্ৰ ছাত্ৰী অনুপাতে সকলোৱে জানে 30 ছাত্ৰ ছাত্ৰী অনুপাতে এজন শিক্ষক, সকলো অভিভাৱক বা চৰকাৰে এইটো কথা ঘোষণা কৰিছিলে ছাত্ৰ ছাত্ৰী 30 ভিতৰত এজন শিক্ষক দিব লাগে বুলি, আজিলৈকে আমাৰ শিক্ষক এজনেই হৈ আছে। তেনে অৱস্থাত এজন শিক্ষকে ইমান দুটা পৃথক পৃথক ৰুমত পঢ়োৱাটো অসুবিধা হৈ গৈছে। সেইকাৰণে আমি এই চেনেলৰ যোগেদিয়ে শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ কাটৰে আহ্বান কৰিছোঁ, আমাক অতি সোনকালে শিক্ষক দুজনকৈ নিযুক্তি দিয়ক এই দৰ্জীজান প্ৰাথমিক বিদ্যালয়। গুণগত শিক্ষাত গুৰুত্ব দিয়া এই চৰকাৰখনে এই বিষয়টোত গুৰুত্ব আৰোপ কৰিবনে, নে এইদৰে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতৰ আন্তঃগাঁথনি নিৰ্মাণত আঁসোৱাহ থাকি যাব, এয়া এক ডাঙৰ প্ৰশ্ন। ডুমডুমাৰ পৰা ললিত তাঁতৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।